বজাৰ হয়, আমি ৰাতিপুৱা মাছৰ বজাৰলৈ আহিছিলোঁ। আহোঁতে মাছখিনি থকা অৱস্থাত পটককৈ মানে দুখন গাড়ীয়ে মুখামুখি সংঘৰ্ষ হয়, আৰু মুখামুখি সংঘৰ্ষ হোৱাৰ পিছত যিটো ভয়াৱহ সৃষ্টি হৈছিল, দুয়োটা ড্ৰাইভাৰ যেনেকৈ তাত ফাঁচি আছিল, এই অঞ্চলৰ ৰাইজে ততাতৈয়াকৈ মাছৰ বজাৰত থকা যিসকল ৰাইজ আছিল, এই অঞ্চলৰ ৰাইজে আহি ততাতৈয়াকৈ ইতিমধ্যে বহু সময় ধৰি চেষ্টা কৰাৰ পিছত প্ৰশাসনৰ লগে লগে আহিলে, কেৰেং আহিল, জে চি বি আহিল, বিভিন্ন ধৰণৰ ফালৰ পৰা বিভিন্ন চেষ্টাৰ ফলত দুজন ড্ৰাইভাৰক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে, তেওঁসকলক ইতিমধ্যে হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে, আৰু এজন ড্ৰাইভাৰৰ যথেষ্ট ইঞ্জিয়ৰ হৈছে আৰু এজনৰ অলপ কমকৈ হৈছে, যদিও ইতিমধ্যে মানে দুজন মানে ভাল অৱস্থাত আছে, মানে ভাল মানে হাত ভৰিবিলাক ভাঙি গৈছে, হাত চাতবিলাক ভাঙি গৈছে, মূৰত যথেষ্ট জখম হৈছে, তো এজনৰ অৱস্থা শোচনীয় আৰু এজন